ইয়া ফটকা দোকানি হয় ফটকা মজার কথা নাজানা নমস্কাৰ বন্ধু বান্ধৱী সকল, আপোনালোকে চাই আছে গুণেশ দা ব্লগ চেনেল। আজি হ'ল দীপাৱলী আৰু দীপাৱলী উপলক্ষে আজি কাৰণে ধামাকা ভিডিঅ' লৈছো আপোনালোকৰ মাজত। আৰু এতিয়া বৰ্তমান আছো মই আমাৰ গুটিহাটৰ বাটত, আৰু আজি বোলে গুটি একচুৱেলি ডাঙৰ এইটো ডাঙৰ সিহঁতে কলপুলি পুতিছে আৰু আমি কলপুলি পোতা নাই। ৰাতিপুৱাৰ পৰাই মোক শাস্তি কৰি আছে, মামা মামা ফটকা লাগে ফটকা লাগে ফটকা লাগে একদম ৰাতিপুৱাৰ পৰা। আৰু জানে আপোনালোকে আজি বৰষুণ মাৰি আছে, নেৰা নেপেৰা বৰষুণ, এতিয়াও কমা নাই, মানে কমছি অকণমান, ৰাতিপুৱাতকৈ অকণমান কমছি। সেইকাৰণে ভাবিছোঁ এতিয়া মানে ই শাস্তি কৰা হিচাপে এতিয়া ফটকা লৈয়েই ভাল হ'ব। আৰু কি লাগিব আজি ৰ'দ কওক, কি লাগিব? ফটকা, ফটকা মেইন আজি, মানে আজি ফটকা নহ'লেই নহ'ব, তাকে ভাত পানীয়ে নহওক, হয় নহয়? ভাতে নাখাওঁ বুলি কওঁ, ফটকা মাৰিম, আজি ফটকা কোনফালে উৰাও ঠিক নাই। আৰু এতিয়া বলকচোন আমি ফটকাৰ দোকানত যাওঁ, ফটকানো কিমান দাম? হা, কি হেঙাত মাৰোঁ ফটকা, তাৰমানে মই নামাৰ, তই নামাৰ, তই ফটকা নামাৰিবি না, এই হাতত জুই জ্বলাই যাব, হয় হয় ফটকা যদি ই মাৰে হাতত জুই লাগি যাব, সেইকাৰণে ই নামাৰে, ইয়াৰ কাৰণে ফুলঝাৰি আনিম। আৰু মানে ফটকাৰ দোকানত যাওঁ এতিয়া। দোকানত যোৱাৰ আগতে আপোনালোকক চবকে আজি দীপাৱলী উপলক্ষে আপোনালোকক বহুত বহুত শুভেচ্ছা জনাইছোঁ, হেপী দীপাৱলী। হা, কালি আনিম দে, এই মাৰেও কৈ আছে, কালি আনিম নেকি? বৰষুণ হলেও যাব লাগিব, কাৰণ ফটকা মাৰিব লাগিব। আমিও এনেকুৱা আছিলোঁ সৰুতে, আমি যাই আছোঁ ফটকা আমাৰ দোকানত লাগি, আৰু এইফালে বৰষুণ মাৰি আছে, কিনকিনিয়া নেগেলিও নহয়, আপোনালোকে দেখা পাইছে কেনকৈ কান্দি থাকে। তেতিয়া মই তাক সুধিলোঁ, হেৰি ঠাণ্ডা লাগছে নেকি? প্ৰথমতে ক'লা নাই বুলি, আৰু দ্বিতীয় পৰা ক'লোঁ বা ঠাণ্ডা লাগছি লাগছি বোলে, তাৰমানে ফটকা মই নাযাব পাৰোঁতো ঠাণ্ডা লগা বুলি বুলি, তোমাৰ ঠাণ্ডা লাগছি নাই লাগা নাই? এইখন দোকানত ফটকা কিনিম গোটাই আছে, সেয়া চাওক খোলা চাকি চব অল এভ্ৰিথিং পায়, দোকানৰ কাষ্টমাৰ বহুত পালো আহি একদম চব ল'ম আমি এতিয়া, এনেকুৱা কৈছো দেই, আহি দোকান এতিয়া ফটকা কিনিবহে লাগে, তোক ফটকা লাগবো না, এয়া কিন্তু হেৰিহে চাকিহে, চাকি ল'ম বাৰু, ফটকা এইফালে আছে, এইফালে টকাটো আছে, এইটো টকা 30 টকা, এইটো 45 টকা, কোনটো লাগিব? সৰু মানুহ বা সৰু লগোৱে, কেনেকুৱা বজাৰ কেনেকুৱা? কিয়া বতৰ বেয়া, বতৰ বেয়া হ'লে কিন্তু দীপাৱলী পালন নকৰাকৈ কোনো নাখায়, আহিব অলপ দেৰিকৈ আহিব, ভাল হ'ব বজাৰ, আপুনি একে উঠি বুঢ়া লাজ, মানে লাজ কিয় কৰে? এনেই আমি দোকানৰ পৰা ফটকা চটকা কিনি ল'লোঁ, তেল চেল কিনিলোঁ, শলা সূতা কিনিলোঁ, অ' বা ফটকা ক'ত চা দেখাই দিছোঁ, পাবি নে নাপাবা? অ' মই মাৰিব লাগিব, এতিয়া কলা বুলি পুতিম, আপোনালোকে চাই থাকক আমাৰ আয়োজন কেনেকুৱা হয় দেৱালী, তো বোলক বস্তিত, বস্তিত মানে কলপুলি উঠাব আহিছো, দেৱালী কলপুলি, আৰু এয়া বৰষুণ পৰি আছে কিনকিনিয়া, তথাপিও আমি কলপুলিটো পুতিব লাগিব, কাৰণ শলা দিব লাগিব গধূলি, আৰু এতিয়া আমি খোৱা ফটকা চটকা আলোৱে, এতিয়া কলপুলিটো পুতো, আৰু কলপুলি কোনফালে আনিব লাগিব, এইফালে আমাৰ বস্তি এইফালে আছে, আৰু সেইফালৰ পৰা আনিম দে, আৰু এইটো কলপুলিতে আমি উঠাব লাগে, এই কলপুলিটো নিব লাগে আমাৰ বাটৰ সন্মুখত, আমি কলপুলিটো পুতিব লাগে, তাৰপৰা তুমি হ'ব নে নহয়, হ'ব নে নহয়? বিৰাট আন্ধাৰ হৈ আছে, মানে বৰষুণ বতৰ, ডাৱৰীয়া বতৰ, আৰু এইফালে বস্তি, শ্রীরাম
ফাইনালি কলাবলটো উঠাই ললো। জয় শ্রীরাম, এতিয়া কলাবলটো পুব লাগে। আমি মাতি উলিছা তাই আজি কলাবলি পুতিম। উন্মোচন হৈ গেল। ভয় লাগছি নাই? কাৰ ভৰিত পচি? ভৰিত পচি? ভয় লাগা নাই? ভয় লাগা নাই? তই পাৰিবি মাৰিব? পাৰিবা মাৰিবি? নোৱাৰি মাৰিবা? এই বহি থাকি, বহি থাকি মাৰ। হাৱৈ মাৰি নজলাই এনেকে বতাহ মাৰি আছে। বুকক লৈ মানুহ লগতে